हेलो ভিউয়ার্স, আজি আপোনালোকলৈ মই লৈ আহিছোঁ মেগীৰ একেবাৰে এটা ইউনিক ৰেচিপি মেগী চপ। খাবলৈ খুব টেষ্টি আৰু খুব ভাল লগা হয়, বনাবলৈ বহুত সহজ। আপোনালোকৰ গধূলি সময়ত এইটো এটা বৰ ধুনীয়া স্নেক্স হ'ব। আপোনালোকে চাহৰ লগত খাই বহুত ভাল হয়। চাওকচোন, দেখি ভাল লাগিছে ন? বনাবলৈও উজু বহুত, খাবলৈও খুব টেষ্টি হয়। আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাই লাইক কৰিছে, কমেণ্ট কৰিছে, বহুত ভাল লাগিছে। এইদৰে আপোনালোকে মোক উৎসাহ দি যাব, তেতিয়া মই নতুন নতুন ৰেচিপি আপোনালোকলৈ আগবঢ়াবলৈ মন যাব মানে। গতিকে আপোনালোকৰ লাইক কমেণ্টছ মোৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ। আহকচোন চাওঁ এই মেগী চপটো মই কেনেকৈ বনালোঁ। প্ৰথমে মই 1.5 কাপ পানী লৈ লৈছোঁ। তাত মেগী পেকেটটো মই পাৰ্ট কৰি বইল কৰি ল'ম। পানীটো একেবাৰে কম দিব মই দিয়াৰ দৰে, কাৰণ এইটো আমাৰ পূৰা মানে পানীত ডুবি যাব নালাগে, ইয়াতে পানীটো শুকাই যাব লাগিব। গতিকে মই পানী 1.5 চামুচ দিছোঁ। আপোনালোকে এনেকৈ কৰিব। এনেকৈ পানীটো আপোনালোকে শুকুৱাই ল'ব। ইয়াত বেছি পানী সেইকাৰণে দিয়াৰ প্ৰয়োজন নাই। মই এইখিনি বাতি এটাত লৈ তাত মই কাটি থোৱা পিঁয়াজ দি দিলোঁ। তাত অলপ জলকীয়া গুড়ি, মেগী মছলা 1 পেকেট দি দিলোঁ মই। তাত মই নৰসিংহৰ পাত, জলকীয়া দি কাটি দিছোঁ। আপোনালোকে ধনিয়া পাত থাকিলে ধনিয়া দি দিব, যি ভাল পায় আপোনালোকে। ইয়াত যদি আপোনালোকে ভাল পায় চাট মছলাও দিব। মই নিমখ দিছোঁ আৰু ইয়াত মই কৰ্ণফ্ল'ৰ 2 টেবুল স্পুন দিছোঁ। এইখিনি দি আপোনালোকে খুব ভাল ধৰণে মিক্স কৰি দিব, যাতে কৰ্ণফ্ল'ৰটো চবতে মিলি যায়। ই কাৰণ বাইণ্ড কৰিব কৰ্ণফ্ল'ৰখিনিয়ে। কৰ্ণফ্ল'ৰটো আপোনালোকে দিবই লাগিব। যদিও নাথাকে, যদি আপোনালোকে ময়দা দিব পাৰিব, কিন্তু বেষ্ট হয় আপোনালোকৰ কৰ্ণফ্ল'ৰত। ইয়াত মই টমেট' চচ দিলোঁ। আপোনালোকৰ যদি চিলি চচ থাকে, আপোনালোকে যদি বেছি জ্বলা খাব বিচাৰে চিলি চচ দিব। এতিয়া হাতখনত অলপ তেল সানি আপোনালোকে যিয়ে শ্বেপ ভাল পায়, ডাঙৰ সৰু ৰাউণ্ড অভেল যি ভাল পায় সেইটোৱে শ্বেপ দিব। মই ৰাউণ্ড শ্বেপত দিছোঁ। এইদৰে চাইজটো আপোনালোকৰ নিজৰ ওপৰত কথা, কিমান ডাঙৰ কৰে কিমানৰ। তাৰপিছত মই মেগী অলপ ভাঙি লৈছিলোঁ আৰু এই বিস্কুটৰ গুড়ি, সেইখিনি দুইখিনি মই মিক্স কৰি দিছোঁ। নহ'লে আপোনালোকে ভুজিয়াও দিব পাৰে মেগীৰ বদলি। ভুজিয়াটো আপোনালোকে মিহি মিহিকৈ ভাঙি ল'ব, নহবা ব্ৰেড ক্ৰাম্ব যদি থাকে ব্ৰেড ক্ৰাম্বৰো আপোনালোকে ইউজ কৰিব পাৰিব ইয়াত। এইদৰে ওপৰত লেটিয়াই দিব মই দিয়াৰ ধৰণে। এইদৰে মই আটাইকেইটা বনাই ল'ম। মাজে মাজে হাতখন ধুই আপোনালোকে আকৌ অইলটো লগাই ল'ব, নহ'লে আপোনালোকৰ অকণমান বনাবলৈ অসুবিধা পাব। মই সেইদৰে অলপ দেৰি হাতখন ধুই আকৌ তেল লগাই লৈছোঁ, নহ'লে আঠা আঠা হৈ যায় হাতখন। সেইদৰে ওপৰত আপোনালোকে লেয়াৰ এটা দি ল'ব। মোৰ এতিয়া এইখিনি ৰেডি হৈ গ'ল। এনেকৈ থওঁতে এইটো হাৰ্ড হৈয়ে যায়। তাৰপিছত মই তেলত এটা এটাকৈ আপোনালোকে হাই ফ্লেমতে দিব এইটো, কাৰণ ইয়াত সিজিবলৈতো একো নাথাকে, চব সিজাই থাকে। গতিকে হাই ফ্লেমত দিব। এইদৰে অলপ দেৰি মূৰে লৰাই আপোনালোকক যিমানটো ৰঙা লাগে সিমানটো ৰঙা কৰি ল'ব। কিন্তু সঁচাকৈ কৈছোঁ, খাবলৈ কিন্তু বহুত বেছি টেষ্টি হয়। খাওঁতে আপোনালোকে ধৰিবই নোৱাৰিব যে এইটো মেগী দি বনোৱা হৈছে।
ৰেচিপিটো কেনেকুৱা লাগিলে, ভাল লাগিলে বেয়া লাগিলে, যদি কিবা বেয়াও পাইছে সেইটোও কমেণ্ট কৰিব। নেক্সট ভিডিঅ'ত মই তেতিয়া সেইটো ভাল কৰিবলৈ চেষ্টা কৰিম। আপোনালোকৰ কমেণ্ট মোৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ। এইকেইটা মই যিখিনি মেগী গুড়ি আৰু বিস্কুটৰ গুড়ি আছিলে সেইখিনিত মই চচ অকণ, কৰ্ণফ্ল'ৰ অলপ, পানী অলপ দি এইকেইটা সৰু সৰুকৈ বনাই ল'লোঁ। লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।